হেল্ল' ষ্টুডেণ্টছ নৱম শ্ৰেণীৰ সংখ্যা প্ৰণালী পাঠটোৰ অনুশীলনী ওৱান পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰীটো চোৱা ইয়াত দিয়া আছে যে তলত দিয়া বিলাক পি বাই কিউ আৰ্হি চোৱা ইয়াত দশমিক বিস্তৃতিত দিয়া হৈ আছে চ' কি হ'ব লাগিব যে আমি পি বাই কিউ আৰ্হি প্ৰকাশ কৰিব লাগিব য'ত পি আৰু কিউ হ'ব অখণ্ড সংখ্যা আৰু কিউ ইজ নট ইকুৱেলচ টু জিৰ' মানে কিউ শূন্য হ'ব নোৱাৰে কিউৰ মানটো চ' দুই নম্বৰটো লৈছোঁ এক নম্বৰটো অলৰেডি আমি আলোচনা কৰিছোঁ ইয়াত চোৱাচোন দিয়া আছে জিৰ' পইণ্ট ফ'ৰ চেভেন বাৰ বাৰডাল ক'ত আছে কিহৰ ওপৰত আছে কোনটো অংকৰ ওপৰত চেভেনৰ ওপৰত মানে আমি গম পালোঁ যে ই চেভেন ৰিপি হৈছে কাৰণ ছেভেনৰ ওপৰতহে কি আছে এই বাৰ্ডাল আছে চ' আমি এনেধৰণৰ পালোঁ ইয়াত যিহেতু এটা অংকৰে ৰিপিট হৈ আছে মন ক'বলগীয়া কথা চ' প্ৰথম ষ্টেপটো আমি লৈ ল'ম ধৰা হ'ল এক্স ইজ ইকুৱেল টু জিৰ' পইণ্ট ফ'ৰ চেভেন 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 ডট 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 দিয়া ইয়াক এক নম্বৰ মানে এইটো হ'ল আমাৰ এক নম্বৰ সমীকৰণ যিহেতু এটা অংকই ৰিপিট হৈ আছে সেইকাৰণে আমি ইয়াত কি কৰিম দহেৰে পূৰণ কৰিম চ' আমি পাম টেন ইণ্টু এক্স ইজ ইকুৱেলছ টু টেন ইন্টু জিৰ' পইণ্ট ফ'ৰ চেভেন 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 ডট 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 হ'ল তেন্তে আমি ইয়াত পাম টেন ইনটো এক্স মানে কি হ'ব টেন এক্স হ'ল টেন এ যদি আমি জিৰ' পইণ্ট ফ'ৰ চেভেন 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 ডট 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 তেন্তে দশমী স্থান এটা অংকৰ পিছলৈ গুচি যাব ছ' আমি পাম ফ'ৰ পইণ্ট চেভেন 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 ডট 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 এয়া হ'ল ইয়াক দিয়া দুই নম্বৰ হয় এতিয়া এটা কাম কৰোঁ আমি টু মাইনাছ ওৱান মানে প্ৰথম চৰি দুই নম্বৰ সমীকৰণৰ পৰা এক নম্বৰ সমীকৰণটো আমি বিয়োগ কৰি দিম তেন্তে আমি পাম দুই নম্বৰ সমীকৰণটো ফাৰ্ষ্ট লিখি লওঁ তেতিয়া ইজি হ'ব টেন এক্স ইজ ইকুৱেল টু ফ'ৰ পইণ্ট চেভেন এক্স মানে হ'ল এক্স মানে হ'ল জিৰ' পইণ্ট ফ'ৰ চেভেন ছেভেন চেভেন চ' আমি লিখিম এতিয়া জিৰ' পইণ্ট ফ'ৰ চেভেন চেভেন ডট ডট হ'ল ছ' মাইনাছ কৰি দিওঁ মাইনাছ কৰিলে এইপিনে টেন এক্সৰ পৰা এক্স বি কৰিলে আমি পাম নাইন এক্স ইজ ইউকুৱেলছ টু ইয়াত চোৱা এইখিনি জিৰ' জিৰ' হ'ব চেভেনৰ পৰা ফ'ৰ গ'লে আমি কি পাম থ্ৰী পাম হ'ল দশমী তাৰপিছত চাৰিৰ পৰা সোণৰ গ'লে চাৰি চ' আমি এইখিনি পালোঁ চ' আমি এইখিনি পালোঁ চোৱা নাইন এক্স ইজিকেল টু ফ'ৰ পইণ্ট থ্ৰী গতিকে এতিয়া আমি ইয়াক এনেধৰণেও লিখিব পাৰোঁ চোৱা ফ'ৰ পইণ্ট থ্ৰী ন আমি পি বাই কিউ আৰ্হিত লিখিব লাগে চ' কি কৰিম আমি এনেদৰে লিখিবলৈ হ'লে দশমীটো মই যদি উঠাব বিচাৰোঁ তেন্তে আমি পাম ভগ্নাংশ ফৰ্টি থ্ৰী বাই টেন ছ' এক্স ইজ ইকুৱেল টু ফৰ্টি থ্ৰী বাই টেন ইণ্টু নাইন হয় চ' আমি পাম চোৱা এক্স ইজ ইকুৱেল টু ফৰ্টি থ্ৰী বাই নাইণ্টি এক্স মানে কি আছিলে চোৱা আগৰ পেজটোত চাওঁ এক্স মানে আছিলে আমাৰ জিৰ' পইণ্ট ফ'ৰ চেভেন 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 অৰ্থাৎ আমি লিখিব পাৰোঁ জিৰ' পইণ্ট ফ'ৰ চেভেন বাৰ ইজ ইকুৱেল টু ফৰ্টি থ্ৰী বাই নাইণ্টি আমি প্ৰকাশ কৰিলোঁ চোৱা ইয়াতে আমি এইখিনি প্ৰকাশ কৰিলোঁ হ'ল নেক্সটটো চোৱা এতিয়া কুৱেশ্যন নাম্বাৰ থ্ৰি থ্ৰী ইয়াতো কিবা কিয় আৰ্হি প্ৰকাশ কৰিব লাগিব দশমিক বিস্তৃত দিয়া আছে ইয়াত অৰ্থাৎ আমাৰ দিয়া আছে জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান বাৰ দেখিছা তিনিটা অংকৰ ওপৰত আছে তাৰ অৰ্থটো এইটো যে জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান অবিৰত পোন্ধপি চ এনেদৰে দশমিক বিছ হ'ব হয় ফাৰ্ষ্ট ষ্টেপ চবতে একেই যে আমি কি কৰিম ধৰা হ'ল এক্স ইজ ইকুৱেলছ টু জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান ডট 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 হ'ল ইয়াক আমি ল'ম এক নম্বৰ সমীকৰণ হিচাপে হ'ল ইয়াত তেন্তে দেখা পাম যে ইয়াত তিনিটা অংক জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান ৰিপিট হৈছে ঠিক আছে ছ' তিনিটা অংক হৈছে ন ছ' আমি কি কৰিম ওৱান থাউজেণ্ডেৰে আমি এক নম্বৰ সমীকৰণত পূৰণ কৰিম ইয়াৰ আগৰ প্ৰশ্ন কিতাপ যদি তোমালোকে চোৱা তাত এটা অংক ৰিপিট হৈছিল চ' সেইকাৰণে আমি দহেৰে কৰিছিলোঁ যদি দুটা অংকৰে ৰিপিট হয় এনে আমি এশৰে পূৰণ কৰিম যিহেতু তিনিটা অংক ৰিপিট হৈছে ছ' আমি কি কৰিম এহেজাৰেৰে পূৰণ কৰিম ছ' আমি পাম ওৱান থাউজেণ্ড ইণ্টু এক্স ইজ ইকুৱেলছ টু ওৱান থাউজেণ্ড ইণ্টু জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান ডট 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 হ'ল ডট ড'টবোৰ দিবলৈ নাপাহৰি বা বহুত ইম্পৰ্টেণ্ট হয় কৈ আছোঁ মই ছ' ওৱান থাউজেণ্ড এক্স ইজ ইকুৱেলছ টু ছ' ইয়াত কি হ'ব এহেজাৰৰে পূৰণ কৰাৰ কাৰণে দশমিক স্থানটো তিনিটা অংশ পিছলৈ গুচি যাব ছ' আমি পাম জিৰ' জিৰ' ওৱান দশমিক জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান ডট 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 আমি এইখিনি এনেদৰে লিখিব পাৰোঁ তাৰ অৰ্থটো এইটো যে নেক্সট হেড আমি এনেদৰে লিখিব পাৰোঁ ওৱান থাউজেণ্ড এক্স ইজুকুৱ এইখিনি আমি কেনেদৰে লিখিম চাবা ওৱান জিৰ' টু আগলৈ লাভ নাই ছ' ওৱান পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান মই আৰু জিৰ' জিৰ' ওৱান লিখিব পাৰোঁ কিন্তু মই নীলিকমত ডট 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 দি দি থ'ম ইয়াত দি মই দুই নম্বৰ সমীকৰণ ঠিক আছে ছ' এইটো হ'ল আমাৰ দুই নম্বৰ সমীকৰণ আৰু এক নম্বৰ সমীকৰণ নেক্সট টেমটো কি কৰিম আমি টু মাইনাছ ওৱান মানে এক নম্বৰ দুই নম্বৰ সমীকৰণৰ পৰা আমি এক নম্বৰ সমীকৰণটো বিয়োগ কৰিম একেই প্ৰচিডিঅ'ৰ ওৱান থাউজেণ্ড এক্স ইজ ইকুৱেলছ টু ওৱান পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান ডট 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 হ'ল ছ' আৰু এক নম্বৰ সমীকৰণটোত কি দিয়া আছে আমাৰ এক নম্বৰ সমীকৰণটোত আছে এক্স যোগটো জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান ডট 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 ডটবোৰ দিবলৈ নাপাহৰিবা ছ' জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান তলে তলে লিখিবা হ'ল ছ' এতিয়া মাইনাছ যদি কৰোঁ এইপিনে আমি পাম ওৱান থাউজেণ্ড এক্সৰ পৰা এক্স বিয়োগ কৰিলে আমি পাওঁ নাইন হাণ্ড্ৰেড নাইণ্টি নাইন নাইন হাণ্ড্ৰেড নাইণ্টি নাইন এক্স ইজ ইকুৱেল টু এইখিনি কি হ'ব যদি আমি চাওঁ ওৱান আহি ওৱান পইণ্ট জিৰ' হ'ব দশমিকৰ পিছৰ স্থানখিনি কি হ'ব বিয়োগ হয় জিৰ' হৈ যাব চ' আমি পালোঁ এক্স ইজ ইকুৱেল টু ওৱান বাই নাইন হাণ্ড্ৰেড নাইণ্টি নাইন পালোঁ এক্স হ'ল আমাৰ জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান জিৰ' জিৰ' ওৱান তত অৰ্থাৎ এইখিনি জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান বাৰ গতিকে মই লিখিব পাৰোঁ জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান বাৰ ইজ ইকুৱেলছ টু ওৱান বাই নাইন হাণ্ড্ৰেড নাইণ্টি নাইন নেক্সট চোৱা এতিয়া তিনি নম্বৰৰ চাৰি নম্বৰ প্ৰশ্নটো জিৰ' পইণ্ট ফাইভ ফ'ৰ ঠিক আছে দিয়া আছে জিৰ' পইণ্ট ফাইভ ফ'ৰ বাৰ মানে জিৰ' পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ এই দুটা অংক ৰিপিট হৈ আছে দশমী বিস্তৃতি হ'ল অবিৰত বন পুণিক হয় গতিকে ফাৰ্ষ্ট ডেটটো ছেইম ধৰা হ'ল এক্স ইজ ইকুৱেল টু জিৰ' পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ ফাইভ ফ'ৰ মই তিনিবাৰ লিখিছোঁ ৰিপিট কৰি তোমালোকৰ কথা কেনেদৰে তোমালোকে দুটা দুবাৰ ৰিপিট কৰা দেখালেও একো নহয় ইয়াত চোৱা ফাইভ ফ'ৰ ফাইভ ফ'ৰ এনেকৈ দুটা অংক ৰিপিট হৈছে হয়নে চ' আগৰ কি হৈছিলে তিনিটা অংক ৰিপিট হোৱাৰ কাৰণে ওৱান থাউজেণ্ডৰে কৰিছিলোঁ পূৰণ এতিয়া আমি হাণ্ড্ৰেডেৰে পূৰণ কৰিম ছ' হাণ্ড্ৰেড ইনটো এক্স ইজ ইকুৱেল টু হাণ্ড্ৰেড ইন টু জিৰ' পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ ফাইভ ফ'ৰ ডট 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 পুনৰ কৈছোঁ ডট ডট বুলিব নাপাহৰিবা ছ' আমি পাম ওৱান হাণ্ড্ৰেড এক্স ইজিকেলছ টু পাম ফিফটি ফ'ৰ পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ ডট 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 হয় আমি দুই নম্বৰ সমীকৰণ হিচাপে ল'ম এতিয়া নেক্সট ষ্টেপত আমি কি কৰিম চিম্পুল আমি আগবঢ়োৱাৰ নিচিনা টু মাইনাছ ওৱান কৰিম হ'ল চ' দুই নম্বৰ সমীকৰণটোত কি দিয়া আছিলে আমাৰ দিয়া আছিলে ইয়াতে হাণ্ড্ৰেড এক্স ইজ ইউকুৱেলচ টু ফিফটি ফ'ৰ পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ ডট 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 চ' লিখি লওঁ এইটো হাণ্ড্ৰেড এক্স ইজ ইউকুৱেলছ টু ফিফটি ফ'ৰ পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ ডট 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 হয় আৰু এক নম্বৰ সমীকৰণত চোৱা এক্স যোগটো জিৰ' পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ ফাইভ ফ'ৰ ডট ডট চ' আমি পাম এক্স ইজ ইকুৱেল টু জিৰ' পইণ্ট ফাইভ ফ'ৰ ফাইভ ফ'ৰ ডট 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 মাইনাছ কৰিলে লেফ্ট হেণ্ড ছাইডত আমি পাম এশৰ পৰা হাণ্ড্ৰেড এক্সৰ পৰা এক্স ক'লে আমি পাম নাইণ্টি নাইন এক্স আৰু এইখিনি এইখিনি যদি বিয়োগ কৰোঁ তেন্তে আমাৰ কি হয় শূন্য হ'ব ছ' আমি পাম শূন্য আৰু ইপিনে হ'ব ফিফটি ফ'ৰ পৰা যোৱা বিয়োগ কৰিলে আমি কি পাম ফিফটি ফ'ৰ হয় চ' এক্স ইজ ইকুৱেল টু ফিফটি ফ'ৰ বাই নাইণ্টি নাইন যদি আমি চাওঁ থ্ৰীৰে যদি কৰোঁ তেন্তে আমি পাম এইটিন ফিফটি ফ'ৰক যদি হৰণ কৰোঁ তেন্তে আমি কি পাম এইটিন পাম চ' হৰণ কৰিলোঁ এইটিন পালোঁ আৰু নাইণ্টি নাইনত যদি থ্ৰীডে হৰণ কৰোঁ তেন্তে আমি পাম থাৰ্টি থ্ৰী ছ' থ্ৰীডে আকৌ কৰিলোঁ ছয় তিনি ওঠৰ ছ' ইয়াত হ'ব ছিক্স আৰু ইয়াত হ'ব ইলেভেন ছ' আমি পালোঁ এক্স ইজ ইকুৱেলছ টু ছিক্স বাই ইলেভেন